So, moromor satro satri hokol, tumalokor ajir ei class tut, zua class tut jiketa horu font miss asile, orthat jiketa bhul tumalokor asile slide keikhonot, hetu khuddho kori disu moi prothome, 6 number slide khonot ami jetia kothari commissionor bikhoye alochona korisilu, 1964 66 sonor kothari ayog জি আয়োগে ভারতবর্ষৰ সামগ্ৰিক শিক্ষা প্ৰক্ৰিয়াৰ পৰিৱৰ্তনৰ কাৰণে শৈক্ষিক প্ৰক্ৰিয়াৰ সৰ্বাত্মক অধ্যয়নৰ মাজেৰে সমস্যাসমূহ দেখুৱাই দিছিল আৰু সমাধানৰ উপায় দেখুৱাই দিছিল সেই সম্বন্ধে আমি আলোচনা কৰিছিলো ডক্টৰ ডি এছ কোঠাৰী নতুবা দৌলত সিং কোঠাৰীৰ কথা মই তোমালোকক কৈছিলো 6 নম্বৰ স্লাইডখনত আমি যেতিয়া আয়োগৰ কথা কৈছিলো তেতিয়া আয়োগে রস হৈ আছে তাত কাৰ্যদল আৰু জ্ঞান ইমানখন কাৰ্যসমিতি গঠন কৰে গতেই কথাবৰ ভাৰতবৰ্ষৰ শিক্ষা ব্যৱস্থাৰ অধ্যয়ন কৰি সাবলৈ হেতু হ'ব লাগে 12টা কাৰ্যদল টিম গঠন কৰি লৈছিলে আৰু 7খন বিশেষ কাৰ্যসমিতি গঠন কৰিছিলে এটো কৰেকচন মই কৰি দিছো 9 নম্বৰ স্লাইডখনত আছিলে হেতু স্লাইড ফাউণ্ড মিছ আছিলে শিক্ষা বিশেষজ্ঞ সকলেই হেতু হ'ব লাগে ইউনেস্কোৰ শিক্ষা বিশেষজ্ঞ সকলেই আৰু 10 নম্বৰ স্লাইডখনত আছিলে প্ৰথম বানানটো ভুল আছে এটো প্ৰথম হ'ব লাগে এখিনি শুদ্ধ কৰি দিছো আৰু ইয়াৰ পিছৰ কথাখিনি আজি আলোচনা কৰিব খুজিছো আমি সৰাজত্তৰ কালত ভাৰতবৰ্ষ আৰু অসমত মাধ্যমিক শিক্ষাৰ বিকাশ সম্বন্ধীয় কথাবোৰ অধ্যয়ন কৰিছো আৰু ইতিহাসৰ কথাবোৰ সাবলৈ যাওঁতে আমি জপিয়াই কথাবোৰ আলোচনা কৰিব নোৱাৰো আৰু সেই হেতুকে তোমালোকক মূল বিষয়বস্তুসমূহ অন্তত অধ্যয়ন কৰাৰ বাবে মই পৰামৰ্শ আগবঢ়াইছো আমি কোঠাৰী কমিছনে আয়োগে কি ক'লে আমাৰ প্ৰচলিত শিক্ষা ব্যৱস্থা সম্বন্ধে কি ক'লে আৰু কি ধৰণৰ পৰিৱৰ্তনৰ কথা কোঠাৰী আয়োগে কৈছিলে সেই কথাখিনি আমি আজি আলোচনা কৰিম মই তোমালোকক এদিনা কৈছিলোঁ যে ভাৰতবৰ্ষৰ কোঠাৰী আয়োগৰ যিটো প্ৰথম বাক্য সেই বাক্যটো হৈছিলে দ্য ডেষ্টিনি অফ ইণ্ডিয়া ইজ নাও বিং শেপড ইন হাৱাৰ ক্লাছৰুমছ অৰ্থাৎ ভাৰতবৰ্ষৰ ভাগ্য নিৰূপণ হৈছে নিৰ্মাণ হৈছে শ্ৰেণীকক্ষসমূহত গতিকে ভাৰতবৰ্ষৰ প্ৰাথমিক শিক্ষাৰ পৰা বিশ্ববিদ্যালয় শিক্ষাৰ পৰ্যায়লৈকে শ্ৰেণীকোঠাসমূহত যিসকল ছাত্ৰ ছাত্ৰীয়ে শিক্ষা গ্ৰহণ কৰিব আৰু যি শিক্ষা তেওঁলোকক দিয়া হ'ব সেই শিক্ষা গ্ৰহণ লোৱা আৰু দিয়াৰ মাজেৰে তেওঁলোকে দেশৰ ভিন্ন ক্ষেত্ৰত মানৱীয় সেৱা আগবঢ়াব আৰু তেনেকৈ দেশ আগবাঢ়ি যাব বুলি কোঠাৰী আয়োগে মন্তব্য কৰিছিলে আয়োগে কৈছিলে যে আমাৰ প্ৰচলিত শিক্ষা ব্যৱস্থাৰ উদ্দেশ্য আৰু ইয়াৰ আন আন দিশত গণতান্ত্ৰিক আৰু সমাজবাদী সমাজৰ প্ৰয়োজন পূৰণ কৰিব পৰাকৈ এক আমূল পৰিৱৰ্তন সাধনৰ প্ৰয়োজন আছে অৰ্থাৎ কি প্ৰয়োজন আছে ব্যৱস্থাবোৰ চালে আৰু চোৱাৰ পিছত ক'লে যে সদ্য স্বাধীনতা লাভ কৰিছে দেশে পৰাধীন ভাৰতবৰ্ষত ব্ৰিটিছে যি শিক্ষানীতি প্ৰস্তুত কৰিছিলে সেই শিক্ষানীতিৰ উদ্দেশ্য মূলতঃ ব্ৰিটিছসকলৰ ইংৰাজসকলৰ সুবিধাৰ অৰ্থেই তেওঁলোকে সেই শিক্ষানীতি প্ৰস্তুত কৰিছিলে আৰু দেশ যিহেতুকে স্বাধীন হৈছে আমি যিহেতুকে এটা স্বতন্ত্ৰ জাতি হিচাপে গণতান্ত্ৰিক জাতি হিচাপে আগুৱাই যাব খুজিছোঁ গতিকে শৈক্ষিক প্ৰক্ৰিয়াৰ আমূল পৰিৱৰ্তনৰ প্ৰয়োজনীয়তাৰ কথা দৌলত সিং কোঠাৰী আয়োগে আলোচনা কৰিছিলে উল্লেখ কৰিছিলে শিক্ষাক মানুহৰ জীৱন প্ৰয়োজন আৰু আশা আকাংক্ষাবোৰৰ লগত সম্বন্ধিত কৰি তুলিব লাগে জীৱনৰ লগত সম্বন্ধ হ'ব লাগিব মাধ্যমিক শিক্ষা জীৱনৰ পৰা বিচ্ছিন্ন বুলি মুদালিয়াৰ আয়োগে কৈছিলে সমাজৰ পৰা বিচ্ছিন্ন বুলি কৈছিলে আমাৰ আশা আকাংক্ষাসমূহক প্ৰতিফলিত কৰাৰ ক্ষেত্ৰত ব্যৰ্থ হৈছে বুলি মাধ্যমিক শিক্ষাৰ যিবোৰ সমস্যা সেই সমস্যাসমূহৰ কথা মুদালিয়াৰ আয়োগে কৈছিলে আৰু সেইকাৰণে কোঠাৰী আয়োগে কৈছে যে জীৱন জীৱনৰ প্ৰয়োজন সমাজৰ প্ৰয়োজন আৰু আমাৰ আশা আকাংক্ষাসমূহৰ সমূহ পূৰণ কৰিব পৰা ধৰণে শিক্ষা ব্যৱস্থাই কাম কৰিব লাগিব শিক্ষা সামাজিক অৰ্থনৈতিক আৰু সাংস্কৃতিক ৰূপান্তৰ সাধনৰ আহিলাস্বৰূপে প্ৰয়োগ কৰি জাতীয় লক্ষ্যত উপনীত হ'ব পাৰি আমি জাতীয় লক্ষ্যত উপনীত হ'বলৈ হ'লে সাংস্কৃতিক বিৱৰ্তনৰ প্ৰয়োজনীয়তা আছে আৰ্থিক বিৱৰ্তনৰ প্ৰয়োজনীয়তা আছে আৰু সামাজিক সমাজ জীৱনৰ সামগ্ৰিক বিৱৰ্তনৰ প্ৰয়োজনীয়তা আছে আৰু সেই প্ৰয়োজনীয়তাৰ কথা মুদালিয়াৰ আয়োগে কৈছিলে আৰু কোঠাৰী আয়োগে সেইকাৰণে কৈছে যে জাতীয় জীৱনৰ সামগ্ৰিক পৰিৱৰ্তনৰ কাৰণে বিকাশৰ কাৰণে আমি শিক্ষাৰ মাজেৰে বিশেষ ধৰণৰ ব্যৱস্থা ল'ব পাৰোঁ আৰু শিক্ষা ব্যৱস্থাত থকা সমস্যাসমূহ আমি
নোহোৱা কৰিব লাগিব। প্ৰথমতে শিক্ষা যে জীৱনৰ পৰা বিচ্ছিন্ন হৈছে, আশা আকাংক্ষাবোৰ পূৰণ কৰাত ব্যৰ্থ হৈছে মাধ্যমিক শিক্ষা। মাধ্যমিক শিক্ষা যে সাংস্কৃতিক গতিধাৰাৰ লগত খাপ খুৱাই লোৱাত ব্যৰ্থ হৈছে। মাধ্যমিক শিক্ষাই জাতীয় জীৱনৰ স্বাৰ্থৰ লগত সামঞ্জস্য ৰাখি কাম কৰাত ব্যৰ্থ হৈছে। এই দোষবোৰ আঙুলিয়াই দি নতুনভাৱে জাতীয় আয়োগে নতুবা কোঠাৰী আয়োগে মন্তব্য কৰিলে, শিক্ষাৰ এনেদৰে বিকাশ কৰিব লাগিব যাৰ যোগেদি আমাৰ উৎপাদন ক্ষমতা বৃদ্ধি কৰি তুলিব পাৰি। কাৰণ উৎপাদন যোগ্যতা বা ইকনমিক এফিচিয়েঞ্চি বঢ়োৱাটো মাধ্যমিক শিক্ষাৰ অন্যতম লক্ষ্য বুলি ইতিমধ্যে মুদালিয়াৰ আয়োগে কৈ গৈছে। সামাজিক আৰু জাতীয় সংহতি স্থাপন কৰি তুলিব পাৰি, ছ'চিয়েল এণ্ড নেশ্যনেল ইণ্টিগ্ৰেশ্যন ইজ ওৱান অফ দি ইম্পৰ্টেণ্ট ইছ্যুজ। আৰু সেইকাৰণে মুদালিয়াৰ আয়োগে কৈছে যে মাধ্যমিক শিক্ষাই সামাজিক আৰু জাতীয় সংহতিৰ কাৰণে কাম কৰিব লাগিব আৰু সেইটো লক্ষ্য হোৱা উচিত। আৰু কোঠাৰী আয়োগে সেই কথাটোক পুনৰাই ইয়াত তুলি ধৰিছে। আধুনিকীকৰণ প্ৰক্ৰিয়া খৰতকীয়া কৰি তুলিব পাৰি আৰু সামাজিক, নৈতিক আৰু আধ্যাত্মিক মূল্যবোধৰ ভাৱ গঢ় দি তুলিব পাৰি শিক্ষাৰ মাজেৰে। ব্ৰিটিছসকলে শিক্ষা ব্যৱস্থা কৰিছিলে। মেকলে চাহাবে কৈছিলে, উই ৱান্ট টু ক্ৰিয়েট এ ক্লাছ অফ পিপল ইণ্ডিয়ান ইন ব্লাড এণ্ড কালাৰ বাট ব্ৰিটিছ ইন টেষ্ট, ব্ৰিটিছ ইন মৰেল এণ্ড ব্ৰিটিছ ইন ইণ্টেলেক্ট। অৰ্থাৎ আমি ভাৰতবৰ্ষত এনেকুৱা এচাম মানুহ তৈয়াৰ কৰিব খোজোঁ যিসকল জন্মসূত্ৰে ভাৰতীয় কিন্তু বৌদ্ধিকভাৱে তেওঁলোকে ৰুচিৰ দিশৰ পৰা আৰু তেওঁলোকৰ নৈতিকতাৰ দিশৰ পৰা তেওঁলোকে ইংৰাজসকলৰ দৰে চিন্তা কৰিব, কাম কৰিব আৰু তেওঁলোকৰ ৰুচি প্ৰকাশ কৰিব। আৰু ভাৰতবৰ্ষৰ বিৱৰ্তনৰ কাৰণে স্বতন্ত্ৰতাৰ পিছত জাতীয় আয়োগে ক'লে যে নহয়, আমি এচাম এনেকুৱা মানুহ তৈয়াৰ কৰিব লাগিব যিসকল জন্মসূত্ৰে ভাৰতীয়, যিসকলৰ বৌদ্ধিক যোগ্যতা ভাৰতীয়, যিসকলৰ ৰুচিবোধ ভাৰতীয় আৰু যিসকলৰ নৈতিকতা ভাৰতীয়, আৰু তাৰ দ্বাৰাহে সমগ্ৰ সমাজ জীৱনৰ এটা বিৱৰ্তন আহিব বুলি ইতিমধ্যে কোঠাৰী আয়োগেও ক'লে। আৰু ক'লে যে আধুনিকীকৰণ যি প্ৰক্ৰিয়া, মডাৰ্ণাইজেশ্যনৰ যি প্ৰচেছ ভাৰতীয় গণতন্ত্ৰৰ, সেই আধুনিকীকৰণৰ প্ৰক্ৰিয়াকো খৰতকীয়া কৰি তুলিব পাৰিম আমি মাধ্যমিক শিক্ষাৰ মাজেৰে। আৰু সেই মাধ্যমিক শিক্ষাক আধুনিকীকৰণৰ প্ৰক্ৰিয়া খৰতকীয়া কৰাৰ এটা মাধ্যম হিচাপে গঢ় দি তোলাৰ কাৰণে আয়োগে বিশেষ ধৰণে গুৰুত্ব দিলে। শিক্ষাৰ মাধ্যমেৰে জাতীয় বিকাশ সাধনৰ বাবে এনেবোৰ লক্ষ্য আৰু উদ্দেশ্য আয়োগে চিনাক্তকৰণ কৰি তুলিছে। এই ক্ষেত্ৰত আয়োগৰ বিশ্লেষণ তলত দাঙি ধৰা হ'ল। অৰ্থাৎ শিক্ষাৰ মাজেৰে জাতীয় জীৱনৰ বিৱৰ্তনৰ কাৰণে বিশেষ কিছু দিশ আয়োগে বাছি লৈছে আৰু সেই আয়োগ মাধ্যমিক শিক্ষাৰ যোগেদি সেই দিশসমূহৰ ওপৰত আলোকপাত কৰিব লাগিব আৰু মানৱ সম্পদৰ তেনেকুৱা প্ৰক্ৰিয়াৰ দ্বাৰা বিকাশ সাধন কৰি বা তেনেকুৱা লক্ষ্য আগত ৰাখি বিকাশ সাধন কৰি জাতীয় জীৱনৰ বিৱৰ্তনৰ কাৰণে তেওঁলোকক যোগ্য কৰি তুলিব লাগিব বুলি আয়োগে মন্তব্য কৰিলে। শিক্ষাৰ উদ্দেশ্যৰ কথা কওঁতে আয়োগে ক'লে, শিক্ষা আৰু উৎপাদনমুখিতা দুয়োটাৰ মাজত সামঞ্জস্যতা থাকিব লাগিব যিটো মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত দেখা পোৱা নাযায়। ইয়াৰ ভিতৰত উৎপাদনমুখিতা আৰু শিক্ষা আৰু উৎপাদনমুখিতাৰ ভিতৰত থকা বিষয়বস্তুসমূহ হৈছে বিজ্ঞানভিত্তিক শিক্ষা। অৰ্থাৎ মাধ্যমিক শিক্ষা হ'ব লাগিব বিজ্ঞানভিত্তিক, সম্পূৰ্ণ চাইণ্টিফিক, চায়েন্স অৰিয়েণ্টেড। কাৰণ বিজ্ঞানে সমগ্ৰ মানৱ জাতিৰ পৰিৱৰ্তনৰ কাৰণে, বিৱৰ্তনৰ কাৰণে বিজ্ঞানে যি দিছে, বিজ্ঞান হৈছে মানুহৰ জ্ঞানৰ প্ৰায়োগিক দিশ। অৰ্থাৎ জ্ঞানৰ প্ৰয়োগৰ কথাখিনি নিশ্চিত কৰি তুলিব লাগিব আৰু সেইকাৰণে শিক্ষা আৰু উৎপাদনমুখিতাৰ বিকাশৰ কাৰণে বিজ্ঞানভিত্তিক শিক্ষা প্ৰদান কৰিব লাগিব, কৰ্ম অভিজ্ঞতা দিব লাগিব। কাৰণ তেতিয়াহে অৰ্থনৈতিক যোগ্যতা লাভ কৰিব শিক্ষাৰ্থীসকলে মাধ্যমিক শিক্ষাৰ মাজেৰে। গতিকে শিক্ষা আৰু উৎপাদনমুখিতাৰ অন্তৰ্নিহিত বিষয়বস্তুসমূহ হৈছে বিজ্ঞানভিত্তিক শিক্ষা। আৰু বিজ্ঞানভিত্তিক শিক্ষা বুলি ক'লে আমি কি বুজি পাওঁ সেই কথাখিনি তোমালোকে নিজৰ উপলব্ধিৰ পৰা লিখিব পাৰিবা। কৰ্ম অভিজ্ঞতা, ৱৰ্ক এক্সপিৰিয়েঞ্চৰ ওপৰত গুৰুত্ব দিছিলে কোঠাৰী কমিছনে, কোঠাৰী আয়োগে, 1964 চনৰ কোঠাৰী আয়োগে। যদি সোধা হয় তোমালোকক, আমি আমাৰ সময়ত পঢ়িছিলোঁ ৱৰ্ক এক্সপিৰিয়েঞ্চ ছাবজেক্ট হিচাপে দিছিলে স্কুলীয়া পৰ্যায়ত। আৰু ৱৰ্ক এক্সপিৰিয়েঞ্চৰ ব্যৱস্থা বা কৰ্ম অভিজ্ঞতাৰ ব্যৱস্থা কোনখন আয়োগে কৰিবলৈ কৈছিলে মাধ্যমিক শিক্ষাত, তেতিয়া তোমালোকে কোঠাৰী আয়োগৰ কথা ক'ব লাগিব। বৃত্তিমুখীকৰণ, শিক্ষাৰ ভকেচনেলাইজেশ্যন। কাৰণ শিক্ষা শেষ কৰাৰ পিছত সকলো মানুহে উচ্চ শিক্ষালৈ নাযায়। কিছুমান মানুহে মাধ্যমিক শিক্ষাকেই তেওঁলোকৰ জীৱনৰ শেষ পৰ্যায়ৰ শিক্ষা হিচাপে গণ্য কৰে আৰু সেইকাৰণে তেওঁলোকৰ শিক্ষা বৃত্তিমুখী হ'ব লাগিব। অৰ্থাৎ শিক্ষা লাভৰ পিছত যাতে সেই শিক্ষা প্ৰয়োগ কৰি তেওঁলোকে জীৱন নিৰ্বাহৰ উপায় হিচাপে নিজৰ যোগ্যতা, শৈক্ষিক যোগ্যতাক প্ৰয়োগ কৰিব পাৰে, সেই কথাখিনি কোঠাৰী আয়োগে ক'লে। আৰু এই গোটেই কথাকেইটা, প্ৰথম যিটো পইণ্ট শিক্ষা আৰু উৎপাদনমুখিতাৰ মাজৰ গোটেইকেইটা চাব পইণ্ট ক, খ, গ আৰু ঘ, বিজ্ঞান আৰু কাৰিকৰী শিক্ষাৰ উন্নতি সাধন,
টেকনিক্যাল এডুকেশনৰ ইম্প্ৰুভমেণ্ট হ'ব লাগিব, চাইণ্টিফিক এডুকেশনৰ চায়েন্স অৰিয়েণ্টেড এডুকেশনৰ ইম্প্ৰুভমেণ্ট হ'ব লাগিব, অৰ্থাৎ মাধ্যমিক শিক্ষা হ'ব লাগিব বিজ্ঞানভিত্তিক, মাধ্যমিক শিক্ষা হ'ব লাগিব কাৰিকৰী যাতে বিজ্ঞানৰ জ্ঞানৰ দ্বাৰা, প্ৰযুক্তিক জ্ঞানৰ দ্বাৰা, টেকন'লজিকেল জ্ঞানৰ দ্বাৰা ভাৰতবৰ্ষৰ সমাজ জীৱনৰ গতিশীল বিকাশ সম্ভৱ কৰি তুলিব পাৰি। সেই কথা দৌলত সিং কোঠাৰী বা দৌলত সিং কোঠাৰীয়ে নতুবা ডি এছ কোঠাৰীয়ে ভালকৈ অনুভৱ কৰিছিলে, আৰু সেইকাৰণে শিক্ষা আৰু উৎপাদনমুখিতাৰ কথা ক'বলৈ যাওঁতে এই বিশিষ্ট দিশকেইটা তেওঁ উল্লেখ কৰিছিলে। দুই নম্বৰটো হৈছে শিক্ষাৰ, মাধ্যমিক শিক্ষাৰ লক্ষ্যটোৰ কথা ক'বলৈ যাওঁতে কৈছে শিক্ষা সামাজিক আৰু জাতীয় সংহতি, আমাৰ জাতীয় বিকাশৰ কাৰণে গুৰুত্বপূৰ্ণ, সমাজ জীৱনৰ বিৱৰ্তনৰ কাৰণে কি কি দিশৰ ওপৰত 64-66 চনৰ কোঠাৰী আয়োগে গুৰুত্ব দি প্ৰদান কৰিছিলে, তেতিয়া তোমালোকে ক'ব লাগিব শিক্ষা আৰু সামাজিক, শিক্ষা সামাজিক আৰু জাতীয় সংহতি। আৰু আগৰ শ্লাইডখনলৈকে আমি গৈছোঁ, প্ৰথমটো হৈছে আমি পাইছোঁ প্ৰথমটো শিক্ষা আৰু উৎপাদনমুখিতা, তাৰপিছত এইকেইটা তাৰ ভিতৰৰ বস্তু, তাৰ পিছৰখনত আমি পাইছোঁ শিক্ষা সামাজিক আৰু জাতীয় সংহতি, আৰু ইয়াৰ ভিতৰত থকা বিষয়সমূহ হৈছে সাধাৰণ বিদ্যালয় স্থাপন, কমন এষ্টাব্লিছমেণ্ট অফ কমন স্কুল, অৰ্থাৎ দেশত কোনো যাতে শ্ৰেণী বৈষম্যতা বৈষম্য নাথাকে, উচ্চ শ্ৰেণী নিচ নিম্ন শ্ৰেণী ধনী শ্ৰেণী এনেকুৱা ধৰণৰ যাতে বৈষম্য নাথাকে, কমন স্কুলত যাতে সকলো ছাত্ৰ ছাত্ৰীয়ে সমান সুবিধাত অধ্যয়ন কৰাৰ সুযোগ লাভ কৰে, পঢ়া শুনা কৰাৰ সুযোগ লাভ কৰে, শিক্ষা আহৰণৰ সুযোগ লাভ কৰে, তাৰ কাৰণে কমন স্কুল ছিষ্টেম, যি কমন স্কুল ছিষ্টেম য'ত সকলো সমাজৰ সৰ্বস্তৰৰ মানুহ, ধনী দুখীয়া উচ্চ নিম্ন মধ্যবৰ্গ সকলো শ্ৰেণীৰ মানুহে যাতে অধ্যয়ন কৰিব পাৰে আৰু দেশৰ বিকাশৰ কাৰণে প্ৰয়োজনীয় জ্ঞান আহৰণ কৰি দেশৰ গতিশীল সমাজ জীৱনৰ সামাজিক বিকাশৰ প্ৰক্ৰিয়াক গতিশীল কৰি তুলিব পাৰে, সেই কথাখিনি আয়োগে উল্লেখ কৰিছিলে। দুই নম্বৰ পইণ্টটোৰ বা দুই নম্বৰ এই বিষয়টোৰ অন্তৰ্ভুক্ত আন পইণ্টটো হৈছে সামাজিক আৰু জাতীয় সেৱা, ছ'চিয়েল এণ্ড নেশ্যনেল ছাৰ্ভিচ, ভেৰি ইম্পৰ্টেণ্ট। আজি ক'ভিডৰ সময়ছোৱাত সামাজিক সেৱা কিমান গুৰুত্বপূৰ্ণ সেই কথা আমি অনুভৱ কৰিছোঁ, আৰু ঠিক তেনেকৈ নেশ্যনেল ছাৰ্ভিচ, ৰাষ্ট্ৰৰ প্ৰতি আমাৰ দায়বদ্ধতা কি, অক্সিজেন নোহোৱা সময়ছোৱাত আমি কি কৰিছিলোঁ, লকডাউনৰ সময়ছোৱাত আমি কেনেকৈ খাদ্য বিতৰণ কৰিছোঁ, এই গোটেইবোৰ মানুহে মানুহৰ ওচৰত থিয় হ'ব লাগিব, কাৰণ এইখন আমাৰ সমাজ, আমাৰ ৰাষ্ট্ৰ, আমাৰ জাতি, আমাৰ সংস্কৃতি, আমাৰ ভাষা আৰু আমাৰ অৰ্থনীতি, এই সকলোবোৰ আমি ভাৰতীয় হিচাপে অনুভৱ কৰি আমি প্ৰয়োজনীয় সময়ছোৱাত জাতীয় জীৱনৰ প্ৰতি যথোচিত সেৱা আগবঢ়াব লাগিব, আৰু সেই মনোভাৱ মাধ্যমিক শিক্ষাই বিকশিত কৰিব লাগিব ছাত্ৰসকলৰ মাজত। ইয়াৰ ভিতৰত থকা আন বিষয়টো হৈছে ভাষা নীতি গঢ় দি তোলা, কি কোৱা হৈছে এডুকেশ্যন এণ্ড লেংগুৱেজ পলিচি। ব্ৰিটিছসকলৰ দিনত ইংৰাজী শিক্ষাৰ মাধ্যম কৰা হ'ল মেকেলে চাহাবৰ সময়ছোৱাত, আৰু ইংৰাজী মাধ্যমৰ অধ্যয়নৰ মাজেৰে আমি ইংৰাজসকলৰ ভাষা সংস্কৃতিৰ প্ৰতি এটা বিশেষ ধৰণে অনুৰাগৰ জন্ম দিছিলোঁ, কিন্তু আমি আমাৰ নিজৰ ভাষাসমূহ অধ্যয়ন কৰিব লাগিব, কাৰণ নিজৰ স্বদেশী ভাষা, জাতীয় ভাষাৰ যোগেৰেহে জাতীয় চেতনাৰ বিকাশ সম্ভৱ হ'ব পাৰে, আৰু সেই কথাখিনি আয়োগে অনুভৱ কৰি গভীৰভাৱে অনুভৱ কৰিছিলে, আৰু মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত ভাষা শিক্ষাৰ বিশেষ ধৰণৰ গুৰুত্ব আছে বুলি কৈছিলে, আৰু ভাষা নীতি স্পষ্ট হ'ব লাগে বুলি কোঠাৰী আয়োগে মন্তব্য কৰিছিলে। পিছৰখনলৈকে আমি গৈছোঁ, ইয়াৰ পিছত ঘটো হৈছে দুই নম্বৰ পইণ্টটোৰ ভিতৰত থকা জাতীয় সচেতনতাৰ বিকাশ, প্ৰমোটিং নেশ্যনেল কনচিয়াছনেছ। আমি জাতি হিচাপে, আমি ভাৰতীয় হিচাপে ৰাষ্ট্ৰীয় চেতনা আমাৰ মাজত জাগিব লাগিব, আৰু সেই চেতনা জগাই তোলাটো মাধ্যমিক শিক্ষাৰ মূল কাম, আৰু তেতিয়াহে আমি সামাজিক সংহতিৰ কথা শিকিব পাৰিম, আমি সাংস্কৃতিক সংহতিৰ কথা শিকিব পাৰিম, জাতীয় সংহতিৰ কাৰণে আমি গুৰুত্ব দিব পাৰিম। আন্তৰ্জাতিক বুজাপৰাৰ বাবে শিক্ষা, মাধ্যমিক শিক্ষাই সমগ্ৰ পৃথিৱীৰ সমাজ জীৱনৰ বিষয়ে শিকাব লাগিব। আজি যি ক'ভিডৰ সময়ছোৱাত বিভিন্ন ৰাষ্ট্ৰই ভাৰতবৰ্ষক সহায় কৰিছে, জাতিৰ বিপদৰ সময়ছোৱাত এটা জাতিয়ে আন এটা জাতিৰ ওচৰত থিয় হ'ব লাগিব, আৰু সেই চেতনাৰ বিকাশ সাধন কৰিব লাগিব মাধ্যমিক শিক্ষাই, আৰু সেই কথাখিনি আঙুলিয়াই দিছিলে 64-66 চনৰ কোঠাৰী আয়োগে। পিছৰখনলৈকে গৈছোঁ আমি, শিক্ষা আৰু আধুনিকীকৰণ, সেইটো স্পষ্ট হৈ ওলোৱা নাই, চাবা তোমালোকে, শিক্ষা আৰু আধুনিকীকৰণ তিনি নম্বৰ পইণ্টটো কৈছে মাধ্যমিক শিক্ষাৰ মাজেৰে আধুনিকীকৰণৰ প্ৰক্ৰিয়াক গতিশীল কৰি তুলিব লাগিব, আৰু তাৰ কাৰণে এইটো
বিশেষ পইণ্টৰ ভিতৰত আছে জ্ঞানৰ বিস্ফোৰণ। সমগ্ৰ পৃথিৱীত জ্ঞানৰ বিস্ফোৰণ হৈছে আৰু এই জ্ঞানৰ বিস্ফোৰণৰ জগতখনৰ লগত আমি আমাৰ নতুন প্ৰজন্মক আমি আমাৰ শিক্ষাৰ্থীসকলক পৰিচয় কৰাই দিব লাগিব আৰু তেওঁলোকক বিশ্ব পৰিস্থিতিৰ অনুপাতে তেওঁলোকৰ যোগ্যতাৰ বিকাশ সাধন কৰিব লাগিব। দ্রুত সামাজিক পরিবর্তন হয়েছে সমগ্র সমাজ জীবনত পৃথিবীর জাতিসমূহর মাজত আর দ্রুত সামাজিক পরিবর্তনের লগত যাতে আমার নতুন প্রজন্মই মাধ্যমিক শিক্ষা আহরণ করার মাজেরে যোগ্যতা আহরণ করে খাপ খুয়াই লোব পারে তার কারণেও তেওঁলোকক প্রস্তুত করব লাগিব। দ্রুত অগ্রগতির প্রয়োজন। ভারতবর্ষ আগবাড়ি হলে গতিশীলভাবে অগ্রগতি হব লাগিব, বিকাশ হব লাগিব আর সেই কারণে নিড অফ রেপিড এডভান্সমেন্ট। আমি গতিশীলভাবে, কারণ ইমান দিন আমি বহুদিন বিদেশী জাতির গোলাম হয়ে থাকিল আর গোলামিরপরা মুক্ত হয়ে ভারতবর্ষর অর্থনৈতিক ক্ষেত্র, সামাজিক ক্ষেত্র, সাংস্কৃতিক ক্ষেত্র, এই সকল ক্ষেত্রের সমস্যাসমূহর সমাধানের কারণে দ্রুত অগ্রগতি হব লাগিব আর সেই ক্ষমতা আর সেই যোগ্যতা প্রদান করব লাগিব মাধ্যমিক শিক্ষার মাজেরে নতুন ছাত্রসকলক, তেওঁলোকক মানব সম্পদ হিসাবে গড় দি তুলি দ্রুত অগ্রগতির কারণে তেওঁলোকক যোগ্য করে তুলিব লাগিব। আধুনিকীকরণ আর শিক্ষার অগ্রগতির উপর মডার্নাইজেশন অ্যান্ড এজুকেশনাল প্রগ্রেস আয়োগে অনুভব করলে যে আধুনিকীকরণের লগত শিক্ষার যে বিকাশ নতুবা শিক্ষার যে অগ্রগতি সেই তার সম্বন্ধ আছে। অর্থাৎ শিক্ষার অগ্রগতির মাজেহে আধুনিকীকরণ সম্ভব। আধুনিকীকরণের অর্থ কেতিয়াও আমি কমকৈ কাপড় পিন্ধা, আমি উন্মাদ নৃত্য করা, আমি বিদেশী পশ্চিমীয়া সমাজ জীবনের সভ্যতা সংস্কৃতির যে বিশেষ ধরনের এলিমেন্টসমূহ সেই এলিমেন্টসমূহ বা উপাদানসমূহ গ্রহণ করে আমি নিজের ভাষা সংস্কৃতির প্রতি আমার ভাষা সংস্কৃতি দুর্বল বলে পিছপরা বলে অনুভব করা সেই কথাটি আধুনিকীকরণের দ্বারা নুসুচায়। প্রকৃতার্থত আধুনিকীকরণ হয়েছে জাতীয় চেতনাক বিকাশপ্রাপ্ত করে লওয়া, জাতীয় সংস্কৃতির প্রতি, জাতীয় সংস্কারের প্রতি, জাতীয় ভাষার প্রতি, জাতীয় আর্থিক ব্যবস্থার প্রতি, জাতীয় মানবীয় বান্ধনের প্রতি যথোচিত ন্যায়সঙ্গত আচরণ করবলৈ শিকাটুকেই আধুনিকীকরণ বলে কোয়া হয় আর সেই চেতনা মাধ্যমিক শিক্ষার মাজেরে ছাত্রসকলের মাজত সেই চেতনার বিকাশ সাধন করব লাগিব বলে কোঠারী আয়োগে ভালকৈ অনুভব করেছিলেন। 4 নম্বর কৈছিলে কোঠারী আয়োগে সামাজিক, নৈতিক আর আধ্যাত্মিক মূল্যবোধের শিক্ষা দিব লাগিব মাধ্যমিক শিক্ষার মাজেরে। সামাজিক মূল্যবোধ ঠিক তেনেকৈ নৈতিক মূল্যবোধ আর আধ্যাত্মিক মূল্যবোধের বিষয়ে জানাব লাগিব। ভারতীয় মূল্যবোধ হৈছে বসুধৈব কুটুম্বকম, দি হোল ইউনিভার্স ইজ ওয়ান ফেমিলি। আমি গোটেই পৃথিবীখনকেই আকোয়ালি লৈছো আমার নিজের পরিয়াল বলে। এই যে সুন্দর সত্য সুন্দর, সত্যম শিবম সুন্দরম, সত্য শিব আর সুন্দর, এয়া হৈছে বিশ্বজনীন সার্বজনীন প্রমূল্য, যে প্রমূল্যর মাজত সমাজ জিয়াই আছে। ভাল পোৱা, মানুষে মানুষের প্রতি শ্রদ্ধাশীল হওয়া, তার মাজতে এই মানবীয় সম্বন্ধ বাঁচি আছে। এই যে মূল্যবোধ, এই যে নৈতিকতার অবক্ষয়, এই যে করাপশন যে দেশক পিছুয়াই নিছে সেই করাপশন, এই যে সমাজের প্রতি দায়বদ্ধতা, সমাজ বিচ্ছিন্নতা, মানুষে সমাজের প্রতি বিশেষ ধরনের মানে দায়বদ্ধ আচরণ করবলৈ নিশিকা কথায় সমাজের ক্ষতি করেছে আর সেই কারণে মাধ্যমিক শিক্ষার মাজেরে তোমালকে এইখানে অধ্যয়ন করে চাবা, মই গোটেইবোৰ পড়ি নিদিও তোমালক। আমি সামাজিক মূল্যবোধের বিষয়ে শিকিব লাগিব, যে মূল্যবোধে সেন্স অফ বিলঙ্গিংনেস, অর্থাৎ আমি আমার সমাজের প্রতি আমার যে সমাজের লগত মিলি চলার চেতনা, নৈতিক মূল্যবোধ, আমি যে কইছো করাপশন মুক্ত, নতুবা আমি নৈতিকতা ভারতীয় চিন্তার দ্বারা আকৃষ্ট হয়ে ভারতীয় চিন্তার দ্বারা আগুয়াই গই আমি এখন দেশের কারণে, দেশের উন্নতির কারণে, প্রগতির কারণে যে আমি কাম করব লাগিব, সেবা আগবাব লাগিব। আমার সংবিধানত যে অধিকার দিছে তার লগত কিছু দায়বদ্ধতার কথাও কৈছে। আমি আমার দায়বদ্ধতার অধিকারের বিষয়ে যিমান সচেতন সিমান সচেতন হব লাগিব দায়বদ্ধতার বিষয়ে, তেতিয়াহে আমার রাষ্ট্র বিকশিত, রাষ্ট্রই বিকাশের গতিতে আগবাড়ি যাব, গতিশীল বিকাশের গতিতে আগবাড়ি যাব আর রাষ্ট্রের বিকাশের মাজেরেই আমি ব্যক্তি হিসাবে, নাগরিক হিসাবে আমার বিকাশ হব, নতুবা আমার বিকাশের মাজেরেই সমাজের বিকাশ আর রাষ্ট্রের বিকাশের কথাটো আমি নিশ্চিত করব লাগিব। আর ইয়ার পরবর্তী পর্যায়ত কৈছে সেইভাবে আমি যে কৈছো যে আমার সামাজিক, নৈতিক আর আধ্যাত্মিক যে মূল্যবোধ, এই মূল্যবোধ অতি গুরুত্বপূর্ণ, অতি চহকী, ভারতীয় মূল্যবোধ চহকী, মৃত্যুর পিছতো জীবনের মূল্য আছে ভারতীয়, ইয়াত আমি ভারতীয়ত্ব আছে গোটেই পৃথিবীকে আকোয়ালি লৈছে,
ভাৰতীয় ইয়াত শান্তিৰ কথা কৈছে, সহিষ্ণুতাৰ কথা কৈছে, গান্ধীয়ে কৈছে নন ভায়োলেন্স, অহিংসাৰ কথা কৈছে, শান্তিৰ কথা কোৱা হৈছে, সহ অৱস্থানৰ কথা কোৱা হৈছে, হিংসা বৰ্জিত ভাৰতীয় সমাজৰ কথা কৈছে। আমি কেতিয়াও ভায়োলেন্স শুড নট বি ৰেচিষ্টেড থ্ৰু ভায়োলেন্স, কেতিয়াও নিপীড়নক নিপীড়নেৰে দমন কৰাৰ কথা ভাৰতীয় সমাজ জীৱনৰ প্ৰমূল্যই নকয় কেতিয়াও হিংসাৰে ভাৰতীয় সমাজ জীৱনৰ যি প্ৰমূল্য সামাজিক বান্ধোনৰ হিংসাৰ দ্বাৰা পৃথিৱী জয় কৰাৰ কথা নকয়। ভাৰতৰ ইতিহাসত এনেকুৱা কেতিয়াও পৰিঘটনা নাই যে ভাৰতবৰ্ষই কোনো বিদেশী ৰাষ্ট্ৰক প্ৰথমে আক্ৰমণ কৰিছে, কিন্তু ছভেৰনিটি নতুবা সাৰ্বভৌমত্বৰ খাতিৰত ভাৰতবৰ্ষই নিজৰ সাৰ্বভৌমত্ব ৰক্ষা কৰাৰ কাৰণে, নিজৰ জাতীয় স্বতন্ত্ৰতাক জীয়াই ৰখাৰ কাৰণে, ভাষা সংস্কৃতিৰ স্বতন্ত্ৰতাক জীয়াই ৰখাৰ কাৰণে আমি জাতীয় দায়বদ্ধতাৰ প্ৰতি সচেতন হ'ব লাগিব আৰু সেই কাম মাধ্যমিক শিক্ষাই কৰিব লাগিব। সামগ্ৰিক দৃষ্টিভংগীৰে 1964-65 চনৰ কোঠাৰী আয়োগে নতুবা দৌলত সিং আয়োগে ভাৰতবৰ্ষৰ মাধ্যমিক শিক্ষাৰ গতিশীল বিৱৰ্তনৰ মাজেৰে মাধ্যমিক শিক্ষাক বিজ্ঞানমুখী কৰি তোলা, মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত কাৰিকৰী বা প্ৰযুক্তিক জ্ঞানৰ বিশেষ ধৰণৰ ব্যৱস্থা কৰা, জাতীয় জীৱনৰ বিকাশৰ কাৰণে প্ৰয়োজনীয় সকলো জ্ঞানৰ ব্যৱস্থা কৰা, জাতীয় প্ৰমূল্যৰ বিকাশৰ কাৰণে বিশেষ ধৰণৰ পদক্ষেপ লোৱা, নৈতিক প্ৰমূল্য আধ্যাত্মিক প্ৰমূল্যৰ বিকাশৰ মাজেৰে আধুনিকীকৰণৰ প্ৰক্ৰিয়াৰ লগত শিক্ষাৰ যি সম্বন্ধ, সেই সম্বন্ধ নিবিড় কৰি তোলাৰ মাজেৰে ভাৰতীয় জাতীয় জীৱনৰ চহকী বিকাশ বা গতিশীল বিকাশ বা অত্যন্ত তীব্ৰ বিকাশৰ কাৰণে মাধ্যমিক শিক্ষাৰ, নতুনকৈ মাধ্যমিক শিক্ষা সজাই পৰাই লোৱাৰ কথাখিনি কৈছিলে। আৰু সেইকাৰণে আয়োগে প্ৰথম বাক্যটোতে কৈছে যে সমগ্ৰ ভাৰতবৰ্ষৰ বিৱৰ্তনৰ সকলো চাবিকাঠি আছে ছাত্ৰসকলৰ হাতত, আৰু সেইকাৰণে ভাৰতবৰ্ষৰ বিদ্যালয়সমূহ, মহাবিদ্যালয়সমূহ আৰু বিশ্ববিদ্যালয়সমূহৰ শ্ৰেণীকোঠাসমূহ হৈছে ভাৰত নিৰ্মাণৰ বিশেষ ক্ষেত্ৰ, আৰু ইয়াতে এই ভাৰতৰ ভৱিষ্যত নিৰ্মাণ হৈছে। আৰু সেইকাৰণে মাধ্যমিক শিক্ষাক সংস্কাৰৰ দৃষ্টিভংগীৰে মাধ্যমিক শিক্ষাক দেশৰ প্ৰয়োজনীয়তা অনুসৰি, নতুন আৰ্থিক প্ৰয়োজনীয়তা, সাংস্কৃতিক প্ৰয়োজনীয়তা, ভাষিক প্ৰয়োজনীয়তা, বিজ্ঞানৰ প্ৰয়োজনীয়তা, প্ৰযুক্তিবিদ্যাৰ প্ৰয়োজনীয়তা অনুপাতে খাপ খুৱাই ল'ব লাগিব বুলি 1964-65 চনৰ কোঠাৰী আয়োগে মন্তব্য কৰিছিলে। তোমালোকে কথাবোৰ চাবা, বিশেষভাৱে গুৰুত্বপূৰ্ণ, আৰু এই কথাবোৰ তোমালোকৰ পৰীক্ষাৰ কাৰণেও গুৰুত্বপূৰ্ণ, আৰু যিবিলাক পইণ্ট দিয়া হৈছে সেইবোৰ তোমালোকে নিজস্ব দৃষ্টিভংগীৰে কিতাপত অধ্যয়ন কৰাৰ পিছত সেইবোৰ তোমালোকে লিখিব পাৰিবা বুলি মই আশা কৰি এই ক্লাছটো ইয়াতেই শেষ কৰিছোঁ। মই তোমালোকক ধন্যবাদ জনাইছোঁ।